জনাই আছো এক গুরুত্বপূর্ণ খবর। যোৱা নিশা মৈনাবাৰী আৰক্ষীয়ে এক গোপন সূত্ৰৰ পম খেদি অভিযান চলাই এজন অবৈধ ড্ৰাগছ ব্যৱসায়ী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। মৈনাবাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সাব্বিৰ আলী নেতৃত্বত মৈনাবাৰী থানাৰ অন্তৰ্গত লুচনাবাৰী গাঁৱৰ 6 নং ৱাৰ্ডৰ পৰা ড্ৰাগছসহ হাতেলুতে গ্ৰেপ্তাৰ কৰে ইনামুল ইছলাম নামৰ এজন ড্ৰাগছ ব্যৱসায়ীক। ধৃত ড্ৰাগছ ব্যৱসায়ী ইনামুলৰ পৰা আৰক্ষীয়ে 20টা নিষিদ্ধ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিবলৈ সক্ষম হয়। ড্ৰাগছ ব্যৱসায়ী ইনামুল ইছলামৰ লগত বৃহৎ ড্ৰাগছ ব্যৱসায়ীৰ চক্ৰত জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ ব্যৱসায়ীজনক ইতিমধ্যে মৈনাবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে। মই থানাৰ অন্তৰ্গত লুচনাবাৰী ৱাৰ্ড নম্বৰ 6 অঞ্চলত এটা গোপন সূত্ৰৰ পম খেদি ইনামুল হক নামৰ ড্ৰাগছ সৰবৰাহকাৰী এজনক আমি আয়ত্ত কৰোঁ। তেখেতৰ পৰা আমি প্ৰথমতে 15টা কণ্টেইনাৰ পাওঁ। তাৰপিছত তেওঁৰ ঘৰ চাৰ্জ কৰা হ'ল। ঘৰ চাৰ্জ কৰোঁতেও 5টা কণ্টেইনাৰ, মানে টোটেল 20টা কণ্টেইনাৰ আমি জব্দ কৰিবলৈ সক্ষম হওঁ। তেখেতক এৰেষ্ট কৰিলোঁ। এৰেষ্ট কৰি এতিয়া আমি আমাৰ যিখিনি আইনী প্ৰক্ৰিয়া আমি আগবঢ়াইছোঁ, কেছ এটা ৰুজু কৰা হৈছে। এতিয়া দেখা গৈছে খালি চহৰ অঞ্চলবোৰেই নহয়, গোটেই এই ড্ৰাগছৰ যিটো বিষ, বৰ বিষ, এইটো গাঁওবিলাকতো আপোনাৰ প্ৰভাৱ পেলোৱা দেখা গৈছে। গতিকে মই আমাৰ যিবোৰ গাঁও আছে, ভিতৰুৱা অঞ্চল আছে, ভিতৰুৱা অঞ্চলৰ ৰাইজকো মই অনুৰোধ কৰিম, যদি কিবা ড্ৰাগছ চলি থকা কিবা ইনফৰ্মেশ্যন থাকে আমাক যেন জনায়। আমাৰ VDP থাকে, VDP জনায়, মোক নাপালেও জনায় আমাক যেন এই ড্ৰাগছৰ যিটো অপাৰেশ্যন, যিটো ড্ৰাগছৰ এগেইনষ্টে আমাৰ গভৰ্ণমেণ্টে ৱাৰ যিটো কৰি আছে, সেইটোত যেন আমাক সহায় কৰে। জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ। যোৱা নিশা মৈনাবাৰী আৰক্ষীয়ে এক গোপন সূত্ৰৰ পম খেদি অভিযান চলাই এজন অবৈধ ড্ৰাগছ ব্যৱসায়ী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। মৈনাবাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সাব্বিৰ আলী নেতৃত্বত মৈনাবাৰী থানাৰ অন্তৰ্গত লুচনাবাৰী গাঁৱৰ 6 নং ৱাৰ্ডৰ পৰা ড্ৰাগছসহ হাতেলুতে গ্ৰেপ্তাৰ কৰে ইনামুল ইছলাম নামৰ এজন ড্ৰাগছ ব্যৱসায়ীক। ধৃত ড্ৰাগছ ব্যৱসায়ী ইনামুলৰ পৰা আৰক্ষীয়ে 20টা নিষিদ্ধ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিবলৈ সক্ষম হয়। ড্ৰাগছ ব্যৱসায়ী ইনামুল ইছলামৰ লগত বৃহৎ ড্ৰাগছ ব্যৱসায়ীৰ চক্ৰত জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ ব্যৱসায়ীজনক ইতিমধ্যে মৈনাবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে। মই থানাৰ অন্তৰ্গত লুচনাবাৰী ৱাৰ্ড নম্বৰ 6 অঞ্চলত এটা গোপন সূত্ৰৰ পম খেদি ইনামুল হক নামৰ ড্ৰাগছ সৰবৰাহকাৰী এজনক আমি আয়ত্ত কৰোঁ। তেখেতৰ পৰা আমি প্ৰথমতে 15টা কণ্টেইনাৰ পাওঁ। তাৰপিছত তেওঁৰ ঘৰ চাৰ্জ কৰা হ'ল। ঘৰ চাৰ্জ কৰোঁতেও 5টা কণ্টেইনাৰ, মানে টোটেল 20টা কণ্টেইনাৰ আমি জব্দ কৰিবলৈ সক্ষম হওঁ। তেখেতক এৰেষ্ট কৰিলোঁ। এৰেষ্ট কৰি এতিয়া আমি আমাৰ যিখিনি আইনী প্ৰক্ৰিয়া আমি আগবঢ়াইছোঁ, কেছ এটা ৰুজু কৰা হৈছে। এতিয়া দেখা গৈছে খালি চহৰ অঞ্চলবোৰেই নহয়, গোটেই এই ড্ৰাগছৰ যিটো বিষ, বৰ বিষ, এইটো গাঁওবিলাকতো আপোনাৰ প্ৰভাৱ পেলোৱা দেখা গৈছে। গতিকে মই আমাৰ যিবোৰ গাঁও আছে, ভিতৰুৱা অঞ্চল আছে, ভিতৰুৱা অঞ্চলৰ ৰাইজকো মই অনুৰোধ কৰিম, যদি কিবা ড্ৰাগছ চলি থকা কিবা ইনফৰ্মেশ্যন থাকে আমাক যেন জনায়। আমাৰ VDP থাকে, VDP জনায়, মোক নাপালেও জনায় আমাক যেন এই ড্ৰাগছৰ যিটো অপাৰেশ্যন, যিটো ড্ৰাগছৰ এগেইনষ্টে আমাৰ গভৰ্ণমেণ্টে ৱাৰ যিটো কৰি আছে, সেইটোত যেন আমাক সহায় কৰে। মৈনাবাৰীৰ পৰা সাত্তাম হুছেইনৰ ৰিপৰ্ট, এনিটাইম 24।